বহুত ধুনীয়া অনুভৱ এইটো যে অসমৰ মই একমাত্ৰ ষ্টুডেণ্ট যোনটোৱে এই এক্সামটো সফলতাপূৰ্বে লাভ কৰি উঠিছোঁ। বিচাৰোঁ যে আমাৰ পিছতো যিমানখিনি মোৰ জুনিয়ৰ বেটছ হয় চবেই যে এক্সামটোৰ কথা জানক আৰু প্ৰিপেয়াৰ কৰক এক্সামটোৰ কাৰণে, বিকজ NDA আপোনাৰ এটা জব বা প্ৰফেশ্যন নহয়, আপোনাৰ এইটো এটা লাইফষ্টাইল হয়, এইটো এটা ৱে অফ লাইফ হয়। আপোনাৰ আৰ্ম ফৰ্চেছত মই যিমান ইণ্টাৰভিউ চাওঁ ডাঙৰ ডাঙৰ কৰ্ণেলবোৰৰ, তেওঁলোকে চবেই কয় যে এইটো এটা লাইফ হয়, এইটো বেলেগ এটা লিভিংটোৱে তাৰ বেলেগটো হয়, এইটো একো প্ৰফেশ্যন নহয়। লাইক বাকী প্ৰফেশ্যনবোৰে তোমাক দৰমহা দিব, তোমাক বাকী লিবাৰ্টিবোৰ দিব নোৱাৰে, এইটোত তোমাক অনলি তুমি পইচা নকটা, তুমি এটা জীৱন ঘটা, তুমি ইয়াৰ লাইফটোত নট অনলি এডভেঞ্চাৰ তুমি চব দেখিব পাৰিবা। ৰিচেণ্টলি মই এটা পডকাষ্ট চাইছিলোঁ মেজৰ এজনৰ, তেওঁ কয় আৰু যে তেওঁ লাডাখত আপোনাৰ পষ্টিং আছিল, তেতিয়া যোনবোৰ জেগা আপোনাৰ আউট অফ বন চিভিলিয়ানৰ কাৰণে তেওঁ সেইটো জেগালৈ গৈছে, আৰু তেওঁ তেতিয়া কৈছে যে যদিও হেভেন আছে তেওঁ দেখা নাই, কিন্তু সেইখন হেভেনতছে কম নহয়। সেইবোৰ কথা শুনি মই মটিভেট হৈছিলোঁ আচলতে, মোৰ সেইটো চাব মন গৈছিল তেওঁলোকে যোনটো জীৱন জীয়াই আছে। আৰু সেই মটিভেশ্যনটোৰ কাৰণে মই আৰ্ম ফৰ্চেছৰ কাৰণে মই প্ৰিপেয়াৰ কৰিবলৈ ষ্টাৰ্ট কৰিলোঁ। এণ্ড এট প্ৰেজেণ্ট NDHCৰ ওপৰত আৰ্ম ফৰ্চেছত যাবলৈ আৰু ৱে নাই। এণ্ড মই বিচাৰিছিলোঁ যে নট অনলি এজ এ ছোলজাৰ, মোক সৰুৰ পৰা আপোনাৰ চব বস্তুতে লিড কৰি ভাল পাইছিলোঁ। মই বেষ্ট নাছিলোঁ ক'তো, বাট মই চবতে লিড কৰিব পাৰিছিলোঁ। মই ফুটবল টীমৰ বেষ্ট প্লেয়াৰ নাছিলোঁ, বাট মই ফুটবল টীমৰ বেষ্ট লিডাৰ আছিলোঁ। চ' মই বিচাৰিছিলোঁ যে মই এনেকুৱা এটা প্ৰফেশ্যনত যাম য'ত মই এটা গ্ৰুপ অফ মানুহৰ লগত মই সদায় ইণ্টেৰেক্ট কৰিব পাৰোঁ, মই তেওঁলোকৰ থাকিব পাৰোঁ, তেওঁলোকৰ লগত কথা পাতিব পাৰোঁ, তেওঁলোকৰ প্ৰব্লেমছবোৰ মই ছল্ভ কৰিব পাৰোঁ। মই সদায় তেনেকুৱা এটা লাইনত যাব বিচাৰিছিলোঁ। ডক্টৰ ইঞ্জিনিয়াৰ মোৰ কেতিয়াও মন নাছিল। চ' যেতিয়া মোৰ আৰ্ম ফৰ্চেছৰ ওপৰত ইমান নলেজ নাছিল, মই ভাবিছিলোঁ মই টিচিং লাইনত যাম, বিকজ মই মোৰ মাও এজন টিচাৰ হয়, মই তেওঁৰে ষ্টুডেণ্ট নাছিলোঁ, আমি ছেম স্কুলতে মই তেওঁ য'ত পঢ়াই তাতে পঢ়িছিলোঁ। তেতিয়া মই দেখোঁ যে এজন টিচাৰৰ কিমান ৰেচপেক্ট আছে, যে ইমান 100জন ষ্টুডেণ্ট বহি থাকে তেওঁ মুখৰ আগত, এণ্ড সেই টিচাৰজনৰ ওপৰত চব থাকে। যদি টিচাৰজনে বিচাৰে গোটেই 100জন ষ্টুডেণ্টক তেওঁ নিজৰ মতে চলাব পাৰে, তেওঁ যদি বিচাৰে তেওঁলোকক সবচে ভাল মানুহ কৰিব পাৰে। চ' সেই বস্তুটোৱে মোক বহুত ইনস্পিৰেশ্যন দিছিল। চ' যেতিয়া মোৰতো আগতে অকল সেইটো লাইনতে মোৰ ইণ্টাৰেষ্টেড আছিলোঁ, চ' সেইটো কাৰণে মই BSc মেথছতো দিল্লী ইউনিভাৰ্চিটিত এডমিশ্যন লৈছিলোঁ। বাট যেতিয়া মই লাহেকৈ গম পালোঁ আৰ্ম ফৰ্চেছৰ প্ৰফেশ্যনটোৰ ওপৰত, তেতিয়া মই দেখিলোঁ যে মই যোনকেইটা বস্তু বিচাৰোঁ, এডভেঞ্চাৰ, মানুহ বিচাৰোঁ, মই মানুহৰ লগত কথা পাতিব বিচাৰোঁ, সেইবোৰ বস্তু মোক এইটো প্ৰফেশ্যনো দিব, আৰু লগতে বাকী যোনবোৰ বস্তু মই বিচাৰিছিলোঁ লাইফত সেইকেইটা বস্তুও দিব। এটা লাইফষ্টাইল, এটা ৰেচপেক্ট এটা আছে। এতিয়া যেতিয়া মই দেখোঁ এজন অফিচাৰক তেওঁ যোনটো সন্মান আছে, সেইটো কাৰো লগত তুলনা কৰিব নোৱাৰি। সেইকেইটা বস্তুৱে মোক সদায় মটিভেট কৰিছিল কষ্ট কৰিবলৈ, এণ্ড মই সেইকেইটা চাই চাই সদায় কষ্ট কৰিছিলোঁ, আৰু সেইটো কাৰণে মই এই লাইনটোত আজি মই আগবাঢ়ি আহিছোঁ।